নমস্কাৰ বন্ধুসকল আমাৰ ই-লাৰ্নিং প্লেটফৰ্ম bythebook লাৰ্নিং মেড ইজিলি আপোনালোকক স্বাগতম জনাইছো bythebookত আপোনালোকে UPSC APSC বা অন্যান্য যিকোনো লোকসেৱা আয়োগ পৰীক্ষাৰ বাবে যিসমূহ মেটেৰিয়েল দৰকাৰী হয় সকলো ইয়াতে সুবিধাজনকভাৱে উপলব্ধ পাব এডভেন্ট অফ দ্য ইউৰোপিয়ানছৰ প্ৰথম ভাগত আমি চালো যে ভাস্কো দা গামা কেনেকৈ ভাৰতলৈ আহিছিল লগতে যোনবিলাক পৰ্তুগীজ গভৰ্ণৰ জেনেৰেল আছিলে যেনে ফ্ৰান্সিস্কো ডি আলমেইডা এলফনসো ডি এলবাকাৰ্কি আৰু নুনাডা কুনা তেওঁলোকে ভাৰতত কি কৰি থৈ গ'ল কেনেকৈ গঢ়ি তুলিলে লগতে তেওঁলোকৰ এচিভমেন্ট আৰু তেওঁলোকৰ যোনবিলাক বেয়া কাম কৰিছে তেওঁলোকে এইখিনি কথা আমি ভালকৈ আলোচনা কৰিলো পাৰ্ট 1ত ঠিক আছে লগতে পৰ্তুগীজ ৰাজ্যখন ভাৰতত কেনেকৈ উভৰি গ'ল আৰু তেওঁলোকৰ ধাৰ্মিক পলিচি কেনেকুৱা আছিলে এইখিনি কথা আমি ভালকৈ পাৰ্ট 1ত ডিসকাস কৰিলো এতিয়া আমি আহক পাৰ্ট 2ত কি পঢ়িম আজি আমি সেইখিনি কন্টেন্টছখিনি চাওঁ এবাৰ সো পৰ্তুগীজৰ কি হ'ল তেওঁলোকে মুঘলছৰ আগত তেওঁলোকৰ তল পৰি গ'ল মুঘলছখিনিৰ আগত এইটো কাৰণ কি আছিলে এইখিনি আজি আমি ভালকৈ আলোচনা কৰিম লগতে হুগলি নামৰ যোনখন আইল্যান্ড আছিলে ওয়েষ্ট বেংগলত হেতু মুঘলে কেনেকৈ ৰিক্যাপচাৰ কৰিলে এইখিনি কথা আজি আমি পঢ়িম আৰু লগতে পৰ্তুগীজৰ পতন কেনেকৈ হ'ল ভাৰতৰ আৰু তেওঁলোকৰ সিগনিফিকেন্স এইখিনি আজি আমাৰ মেইন টপিক অফ ডিসকাশন থাকিব সো পলম নকৰাকে আহক আমি ভিডিওটো আজি আৰম্ভ কৰোঁ বন্ধুসকল এতিয়া আমি ডিসকাস কৰোঁ পৰ্তুগীজখিনি নিজৰ ফেভাৰটো মুঘলছৰ আগত কেনেকৈ হেৰাই দিলে সক 1608 চনত কেপ্টেইন উইলিয়াম হকিন্স নামৰ এজন ইংলিছ কেপ্টেইন নিজৰ জাহাজ হেক্টৰ লৈ প্লে সুৰতৰ কোচ পাইছিলে যোনটো গুজৰাটত আছে ঠিক আছে আপোনাক খুদিব পাৰে যিকোনো পৰীক্ষাত যে কোন চনত কেপ্টেইন উইলিয়াম হকিন্স ভাৰতলৈ আহিছিল সো তাৰ উত্তৰ হ'ব 1608 চন আৰু সেই জাহাজ যোনখনত আহিছিল সেই জাহাজখনৰ নাম কি আছিল হেক্টৰ অফ কোৰ্স বুজি পাইছেনে সকলোৱে আৰু মন ৰাখিব সেই সময় যেতিয়া কেপ্টেইন উইলিয়াম হকিন্স আহিছিল তেওঁ নিজৰ লগত বহুতখিনি গিফটস লৈ আনিছিল জাহাংগীৰৰ কাৰণে যোনখিনি পাই পেলাই জাহাংগীৰ বহুত উৎফুল্লিত হৈ গ'ল আৰু কেপ্টেইন উইলিয়াম হকিন্সক এটা মানসবদাৰ হিচাপে ৰেংক দিলে মানসবদাৰ এটা ৰেংক হয় মুঘল এম্পায়াৰত সাম্ৰাজ্যত আৰু তাৰ ৰেংক আছিল কেপ্টেইন উইলিয়াম হকিন্সৰ ৰেংক আছিল 400 আৰু স্যালাৰি আছে তেওঁৰ 30000 টকা কিন্তু এটো কোৱা হয় যে তেওঁ কেতিয়াও সেই স্যালাৰিটো নাপালে সেই সময়ত ইংলিছখিনিৰ বৃহৎ শত্ৰু আছিল পৰ্তুগীজখিনি সো পৰ্তুগীজখিনিৰ আকৌ মাজত এজন ডাঙৰ লিডাৰ আছিল ফাদাৰ পিনেৰো আৰু আনকিজন পৰ্তুগীজ লিডাৰ গোটেইকিজন মিলি ইংলিছৰ জাহাজ যাতে সুৰত নাপায়হি সেই কাৰণে তেওঁলোকে বহুত প্লেনিং কৰিলে কিন্তু কেপ্টেইন উইলিয়াম হকিন্সে হাৰ নেমানি 1611 চনত ইংল্যান্ডলৈ ঘূৰি গুচি গ'ল আৰু ঘূৰি আহিলে নতুন জাহাজ দুখন লৈ পেলাই যাৰ নাম আছিল ড্ৰেগন আৰু অচিয়েণ্ডাৰ যাতে তেওঁ আহি পেলাই পৰ্তুগীজখিনিক আৰামছে হৰুৱাবলৈ পাৰে আৰু হেতু কৰিবলৈ তেওঁ সক্ষম হ'ল আৰু পৰ্তুগীজে কি কৰিলে তেওঁলোকৰ খঙতে তেওঁলোকে মুঘল জাহাজো বহুতখিনি ক্যাপচাৰ কৰি ল'লে আৰু হেতুৰ কাৰণে জাহাংগীৰৰ বহুত খং উঠিলে যে পৰ্তুগীজখিনি কিয় আমাৰ জাহাজবিলাক লৈ ল'লে আৰু সেই টাইমত যোনজন সুৰতৰ ইনচাৰ্জ আছিল মুকাৰব খান জাহাংগীৰ মুকাৰব খানক অৰ্ডাৰ দিলে যে আপুনি হেৰি কৰক কম্পেনসেশন লওক পৰ্তুগীজখিনিৰ পৰা বুজি পাইছেনে সকলোৱে আমাৰ জাহাজ অকুপাই কৰিলে আপুনি কম্পেনসেশন ল'ব লাগিব পৰ্তুগীজৰ পৰা ঠিক আছে ওকে বন্ধুসকল এতিয়া আমি পঢ়িম যে হুগলি কেনেকৈ মুঘলখিনিয়ে ক্যাপচাৰ কৰি লৈছিলে পৰ্তুগীজৰ তৰফৰ পৰা সক 1579 চনত পৰ্তুগীজখিনিয়ে এটা আইল্যান্ড আছিল যাৰ নাম আছিল হুগলি আৰু এইটো বে অফ বেংগলৰ পৰা অকমান আগত আছিল আৰু হাটগাঁও নামৰ এটা ইম্পৰ্টেন্ট জেগা আছিল বেংগলৰ তাৰ ওচৰতে এখন নৈ আছিল যাৰ নাম আছিল হুগলি এই হুগলি নৈ কাষতে পৰ্তুগীজখিনিয়ে সেটেল ডাউন হৈ গৈছিল বুজি পাইছেনে আৰু সেটেল ডাউন হৈ যোৱাৰ লগে লগে তেওঁলোকে সেই জেগাটো মেট্ৰোপলাইজ কৰি দিলে মেট্ৰোপলাইজ মানে কি চাৰ্জেছ লগোৱা ষ্টাৰ্ট কৰি দিলে টবেকো ওপৰত সাদা ওপৰত বুজি পাইছেনে ডাঙৰ ডাঙৰ বিল্ডিং বনোৱা ষ্টাৰ্ট কৰি দিলে মাৰ্কেট কমপ্লেক্স বনোৱা ষ্টাৰ্ট কৰি দিলে আৰু লগে লগে সল্ট ট্ৰেডো মানে নিমখৰ যোনটো বিজনেছ হেতু আৰম্ভ কৰি দিলে আৰু তেওঁলোকে এটা বেয়া কাম কৰিলে কি তেওঁলোকে হিন্দু আৰু মুছলিম ল'ৰা ছোৱালী লৈ পেলাই স্লেভ ট্ৰেডিং আৰম্ভ কৰি দিলে আৰু তেওঁলোকে গম নাপালে যে ভুলতে তেওঁ ইভেন দুজন স্লেভ আছিল মুমতাজ মেহলক তেওঁলোককো ক্যাপচাৰ কৰি দিলে বুজি পাইছেনে সো সেই কাৰণে সেই টাইমত আমাৰ মুঘল সম্ৰাট আছিল শাহজাহান আৰু শাহজাহানক খং উঠিলে এটো সময়ত সো 1632 চনত শাহজাহানে নিজৰ জেনেৰেল কাসিম খানক গভৰ্ণৰ যোনজন আছিল বেংগলৰ সেইটো সময়ত তেওঁ অৰ্ডাৰ দিলে যে পৰ্তুগীজক যাতে এটেক কৰে তেওঁ আৰু
সেইটোৰ লগতে হুগলিৰ যোনটো কেপচাৰৰ মিছন আছিলে সেইটো আৰম্ভ হ'ল মুঘলখিনিৰ 1000জন মানুহ ঢুকালে বা মৰি গ'ল কিন্তু তেওঁলোকে 400জন পৰ্তুগীজ মানুহ ধৰিবলৈ সক্ষম হ'ল আৰু তেওঁলোকক দুটা অপচন দিয়া হ'ল যোনবিলাক পৰ্তুগীজ মানুহ ধৰা হ'ল তেওঁলোকক দুটা অপচন দিয়া হ'ল যে তেওঁলোকে স্লেভ হিচাপে কাম কৰিব পাৰে বা তেওঁলোকে ইছলাম ধৰ্মলৈ কনভাৰ্ট হ'ব পাৰে সো এইটোৰ সৈতে হুগলি মুঘলৰ কণ্ট্ৰল আহি গ'ল আৰু পৰ্তুগীজৰ হাতৰ পৰা গুচি গ'ল বুজি পাইছেনে সকলোৱে ওকে বন্ধুসকল এতিয়া আমি আলোচনা কৰিম ডিক্লাইন অফ দ্য পৰ্তুগীজখিনিৰ পতন ভাৰতত কেনেকৈ আৰম্ভ হ'ল চাওক বাই 1750s অনৱাৰ্ডছ পৰ্তুগীজৰ যোনখিনি পাৱাৰ আছিলে তেওঁলোকৰ যোনখিনি কমাৰ্চিয়েল বা বাণিজ্যিক ইনফ্লুৱেঞ্চ আছিলে ভাৰতত সেইখিনি লাহে লাহে কমিবলৈ ধৰিলে আৰু সেইটো সময়ততো আপোনালোকে গম পায় মই আপোনালোকক অলৰেডি কৈছোঁ যে হুগলি এটা ডাঙৰ চেণ্টাৰ আছিলে তেওঁলোকৰ মেট্ৰপলিছ হিচাপে কাৰণ তেওঁলোকে ট্ৰেড বিজনেছ চব তাৰ পৰাই ষ্টাৰ্ট কৰি আছিলে হুগলি যেতিয়া মোগলে কেপচাৰ কৰি ল'লে ৰিকেপচাৰ কৰি ল'লে তাৰপিছত তেওঁলোকৰ এটা ডাঙৰ পাৱাৰ নিজৰ হাতৰ পৰা গুচি গ'ল চ' হুগলি ৱাজ দ্য মেইন চেণ্টাৰ ইউজ বাই পৰ্তুগীজ ফৰ পাইৰেচি ইন বেংগল বাট সেইটো কেতিয়াও সফল নহ'ল তেওঁলোকৰ লগতে যোনখিনি পৰ্তুগীজৰ এডভান্টেজ পাই আছিলে কাৰণ সেইটো সময়ত কোনো সক্ষম ৰুলাৰ আছিলে উত্তৰ ভাৰতত তাৰপিছত লাহে লাহে ভাল ভাল ৰুলাৰ আহিব ধৰিলে আৰু সেইটো কাৰণেই পৰ্তুগীজৰ যোনখিনি অৰিজিনেল পাৱাৰ আছিলে সেইখিনি বহুত কমি গ'ল আৰু এটা পৰ্তুগীজৰ বেয়া পলিচি আছিলে কি তেওঁলোকে বহুত কনভাৰ্চনৰ ওপৰত বিশ্বাস কৰিছিলে আৰু হিন্দুখিনিয়ে এইটো একদম ভাল পোৱা নাছিলে যিটো কাৰণে পৰ্তুগীজখিনিৰ প্ৰতি তেওঁলোকৰ বেয়া ভাৱ আৰু বেছি বাঢ়ি গ'ল লগতে যোনখিনি নেক্সট কথা আছে সেইটো হ'ল কি যোনখিনি ডিছঅনেষ্ট ট্ৰেড প্ৰেক্টিচেছ আছিলে পৰ্তুগীজখিনিৰ ডিছঅনেষ্ট ট্ৰেড প্ৰেক্টিচেছ মানে অসৎ আছিলে তেওঁলোকে ভালকৈ ব্যৱসায় কৰা নাছিলে সৎভাৱে কৰা নাছিলে চব অসৎ ব্যৱসায় কৰিছিলে সেইখিনিৰ কাৰণে মোগলৰ পৰা এটা বেয়া চকু পালে পৰ্তুগীজখিনিয়ে বুজি পাইছেনে সকলোৱে ওকে লগতে ব্ৰাজিলৰ ডিস্কভাৰী হৈ গ'ল সেইটো সময়তে আৰু চাওক ব্ৰাজিলো এতিয়া কলনি টাইপে হয় পৰ্তুগালৰ কাৰণ পৰ্তুগীজ ভাষাটো এতিয়াও ব্ৰাজিলত পাতে চ' ব্ৰাজিলৰ ডিস্কভাৰী হোৱাৰ লগে লগে পৰ্তুগীজৰ যোনখিনি এটেনশ্যন আছিলে সেইটো ৱেষ্টৰ ফালে গুচি গ'ল বুজি পাইছেনে আৰু অন্যান্য ইউৰোপিয়ান কলনি যেনে ফ্ৰেঞ্চ ইংলিছ ডাচ ডেনছ এইবিলাকো উভৰি আহিব ধৰিলে আৰু পৰ্তুগীজৰ লগত তেওঁলোকৰো যুদ্ধ হ'ব ধৰিলে এনেকৈ এখনকৈ সকলোখিনি পৰ্তুগীজ টেৰিটৰী তেওঁলোকৰ অপনেণ্টছৰ হাতলৈ পৰিবলৈ ধৰিলে আৰু এনেকৈ ভাৰতত পৰ্তুগীজ এম্পায়াৰ ডিছইণ্টিগ্ৰেশ্যন হ'বলৈ আৰম্ভ কৰিলে আশা কৰোঁ সকলোৱে বুজি পাইছে ওকে এতিয়া আমি আলোচনা কৰিম পৰ্তুগীজৰ ছিগনিফিকেঞ্চ কেনেকুৱা আছিলে ভাৰতত পৰ্তুগীজখিনি অহাৰ লগে লগে নেভেল পাৱাৰ্ছ যোনটো আছিলে তেওঁলোকৰ সেইটো বিশ্বত আন কোনো দেশৰ নাছিলে বহুত ষ্ট্ৰং আছিলে পৰ্তুগীজৰ নেভিখিনি লগতে তেওঁলোকে থ্ৰেট বা ফ'ৰ্চ ইউজ কৰি পেলাই নিজৰ মতলব ওলোৱাটো সেই ছিষ্টেমটো তেওঁলোকে প্ৰথম আৰম্ভ কৰিছিলে স্পেচিয়েলি ট্ৰেড আৰু মন'পলিৰ ক্ষেত্ৰত পৰ্তুগীজখিনি কেতিয়াও লোকৰ নিয়ম নীতি মানি পেলাই কেতিয়াও চলা বিধৰ নাছিলে তেওঁলোকে সদায় নিজৰ মতেই চলিছিল কাৰো কথা নুশুনিছিলে আৰু নিজৰ কথাখিনিয়ে তেওঁলোকে চিৰসত্য বুলি মানি পেলাই চলিছিলে তেওঁলোকৰ এটা ডাঙৰ এইম আছিলে তেওঁলোকৰ এটা ডাঙৰ উদ্দেশ্য আছিলে যে ভাৰতীয় বা হিন্দ মহাসাগৰৰ যোনটো ট্ৰেডিং ছিষ্টেম আছে বিজনেছৰ যোনটো ছিষ্টেম আছে সেইটো তেওঁলোকে নিজৰ দখলত কৰিব বিচাৰিছিলে আৰু এইটো কথা মই অলৰেডি ফ্ৰান্সিস্কো ডি আলমেইডাৰ ব্লু ৱাটাৰ পলিচি ডিছকাছ কৰোঁতে মই অলৰেডি আলোচনা কৰিছোঁ এতিয়া আমি চাম যে আৰ্টিলাৰী টু দ্য ষ্টিৰাপ টেকনিকটো কি আছিলে চ' কি হয় ইয়াত যোনটো বন্দুক থাকে বন্দুক বা আপোনাৰ ছাবমেৰিন টাইপ বস্তুবিলাক থাকে সেইবিলাক একচুৱেলি জাহাজৰ পৰা লেণ্ড কৰাইছে তেওঁলোকে সাগৰত আৰু বডি আৰ্মাৰো ইউজ কৰিছিলে যোনবিলাক সেইটো টাইমত বহুত ডাঙৰ মিলিটাৰী ইন'ভেশ্যন আছিলে লগতে ড্ৰিলিং গ্ৰুপছ কিছুমানকো ইনফেণ্ট্ৰি হিচাপে ইউজ কৰিছিলে আৰু মাল্টি ডেক্স থকা মানে এটা দুটা নহয় বহুত বেছি ডেক্স থকা জাহাজো কনষ্ট্ৰাক্ট কৰা হৈছিলে সেইটো সময়ত যাতে সেই জাহাজখিনিয়ে মনচুনৰ টাইমত ভালকৈ যাব পাৰে অন্য দেশলৈ ইমান ভালকৈ কনষ্ট্ৰাক্ট কৰিছিলে মানে বুজি পাইছেনে লগতে যোনখিনি ৰয়েল আৰ্চেনেল আছিলে মানে ৰজাৰ যোনটো তেওঁলোকৰ ৰজাৰ আৰ্চেনেল মানে ৱেপনছ আছিলে যেনে বন্দুক বা আপোনাৰ বম আন কিবা শিল টিল সেইবিলাক আৰ্চেনেল বুলি কয় আৰু লগতে ডকয়াৰ্ডছ মানে পৰ্টছ যোনবিলাক আছিলে জাহাজ মেইনটেইন কৰিবৰ কাৰণে সেইবিলাক পৰ্তুগীজে যোনখিনি বনাইছিলে বহুত ভাল আছিলে আৰু পৃথিৱীৰ কাৰণে এটা উদাহৰণ হৈ পৰিছিলে লগতে পৰ্তুগীজখিনি বেলেগ ফিল্ড যেনে আৰ্ট কাৰ্ভিং স্কাল্পটিং এইবিলাকত মিছনাৰীজবিলাকে বহুত এক্টিভ আছিলে আৰু তেওঁলোকেও ভাৰতত এটা ডাঙৰ উদাহৰণ দি থৈ গ'ল এইবিলাক ফিল্ডত চিলভাৰ স্মিথ্ৰি আৰু গ'ল্ড স্মিথ্ৰি তেতিয়া প্ৰায় ফ্লাৰিছ হৈ গ'ল গোৱাত
কাৰণ আমি জানো গোৱা সেই টাইমত পৰ্তুগিজ টেৰিটৰি আছিলে আৰু তেওঁলোকৰ যোনটো ষ্টাইল অফ আৰ্কিটেকচাৰ হয় এতিয়াও যদি আপোনালোকে গোৱালৈ যায় ভিজিট কৰে কিবা বেচিলিকা এখন আছিলে তাত সেন্ট জেভিয়াৰ্ছৰ বডিটো এতিয়াও আছে ওকে বম জিচাছ বেচিলিকা বুলি কয় ইফ আই এম নট ৰং চ' তাত গৈ পেলাই আপোনালোকে চাব পাৰে তেওঁলোকৰ যোনটো চাৰ্চৰ ষ্ট্ৰাকচাৰটো হয় আৰ্কিটেকচাৰটো হয় সেইটো বহুত ওপৰত আছিলে আৰু এইবিলাক বহুত কম জেগাতে দেখা পোৱা গৈছিলে আৰু গোৱাত সেই চাৰ্চবিলাকৰ সেই পৰ্তুগিজ ফিলটো আছিলে বুজি পাইছেনে সকলোৱে আজিলৈ ইমানেই ফ্ৰেণ্ডছ ধন্যবাদ আমাৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছ দিয়া আছে এইটো ভিডিঅ' আপুনি ইংলিছ হিন্দী আৰু আছামিজ তিনিটা লেংগুৱেজতে পাব আৰু আশা কৰোঁ নেক্সট ভিডিঅ'লৈ আপোনালোকে অপেক্ষা কৰিব ভাল লাগিলে ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ